আমাৰ কিমান লৈছিলোঁ আমি, বহুতেই লোৱা হ'ল, আমাৰ 10টা গোটেই লৈছে নহয়। মই ইমান একজেক্ট ক'ব নোৱাৰোঁ তাৰমানে, এজন এজনে আমাৰ 10টা গোটত ধৰ 10জনীয়ে 50,000 লৈছিলোঁ। 50,000 লৈছিলোঁ। এতিয়া যিহেতু পইচাটো আপোনালোকে পুনৰ আকৌ ৰিটাৰ্ণ কৰিছিল, ৰিটাৰ্ণ কৰিছিল, আমি প্ৰেচিডেণ্ট ছেক্ৰেটাৰী হাতত দিওঁ। কোন প্ৰেচিডেণ্ট? কোন? হাছনা হানা বেগম। তেওঁ কাৰ হাতত দিয়ে? তেওঁ সেই প্ৰাৰ্থনা পাচনি কোঁৱৰক দিয়ে। প্ৰাৰ্থনা পাচনি কোঁৱৰে ক'ত দিয়েগৈ পইচাখিনি? সেইটো নাজানো নহয়, আমি তেওঁলোকেহে জানিব। এতিয়া যিহেতু আপোনালোকে ৰাজহুৱাভাৱে মিটিং কৰিছে, আপোনালোকে পইচা নাই দিয়া বুলি ওলাইছে নেকি? আমাৰ একোৱেই নাই, তাৰমানে ব্লকত পইচা জমা নাই হোৱা বুলি কৈছে। আৰু আমাৰ এতিয়া সুধিছে ছেক্ৰেটেৰী প্ৰেচিডেণ্টক যে পাছবুক দেখাওক, পাছবুকো নাই, চিল মোহৰ নাই, একোৱেই নাই, তাৰমানে কোনে চব প্ৰাৰ্থনাৰ ওচৰত আছে। মানে আপোনালোকৰ পৰা পইচা নি থাকে কিন্তু ব্লকত জমা নাই, নিদিয়ে আৰু। আপোনালোকৰ গোটটো নাম কি আছিলে? সাধনী। কিমান টকা লৈ গ'ল আপোনালোকৰ পৰা? মই এতিয়া ক'ব নোৱাৰিম কিমান টকা নিলে, এই ছেক্ৰেটেৰী প্ৰেচিডেণ্টেহে গম পাব। তেওঁ ঘটনাটো মানে প্ৰাৰ্থনাই পইচা খালে বুলি শুনিছোঁ, 3.5 লাখ টকা আমাৰ পৰা নি মেলি তাই জমা নিদিয়ে খাই পেলাই। আপোনালোকৰ পৰা কেনেকৈ নিলে পইচাটো? তাই জোৰ যাব চাই হেতাৰ পৰা কৰি লৈ গুচি যায়, মানে জমা দিম বুলি কয়, দৰা দৰি কৰে, আৰু মুখখনো চোকা, আমি ভয়তে দি দিওঁ তাই দিব বুলি। আপোনালোক ক'ৰ সদস্য? তেখেতসকলে কি দায়িত্বত আছিল? যিগৰাকী মানে ৩ লাখ দিছিলে। 3 লাখ টকা আপোনালোকে কিমান মহিলাৰ মাজত ভাগ কৰি লৈছিলে? 7টা গোটৰ ভাগ কৰি লৈছিলোঁ। এতিয়া পইচাবোৰ আপোনালোকৰ বেংকলৈ আকৌ ঘূৰাই পঠিওৱা নাই মানে? হয়, তাৰমানে CLFত জমা দিব লাগে। আমি প্ৰথমতে ক'লোঁ যে আমি নিজে পইচাবোৰ জমা দিওঁ, তেতিয়া তেওঁ ক'লে বোলে নহয় বোলে আপোনালোকে ক'ত দিব, এনে উল্টি ধৰিলে, ক'ত দিব আপোনালোকে, জানে নেকি আপোনালোকে, মই পইচা দিছোঁ আকৌ এতিয়া ময়ে নিব লাগিব বোলে। তেতিয়া ঠিক আছে, ৰক্ষকে যে ভক্ষক হ'ব কেনেকৈ জানিম, পইচা জমা নাই দিয়া, জমা নাই দিয়া। এতিয়া অকল আমাৰ গোটটোৱেই নহয়, তেনেকুৱা আৰু 2টা গোট হৈছে আমাৰ, তাৰমানে 2টা গোট নহয়, 2টা ভিঅ', তাৰমানে 30টা গোট আছে, এটা ভিঅ'ত 10টাকৈ গোট থাকে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত।